আমি এই দুভাগ নামসিংহৰ যিটো অনুষ্ঠান কৰিবৰ কাৰণে মাতি দিছিলোঁ কবিদেৱ, এই নামসিংহ ভাগ দিছে সেই আমাৰ ইয়াৰে বাসিন্দা, স্থায়ী বাসিন্দা হেমেন বৰুৱা। গতিকে তেওঁৰ কোনো এটা মানস নাই, কিন্তু তেওঁ নামঘৰৰ কাৰণে আগ্ৰহী। আমি সকলোৱে ৰাইজে মিলি আমি সহযোগিতা কৰি আজি অনুষ্ঠান আগবঢ়াই নিছোঁ। আজি তেওঁকো কৈছোঁ আৰু সকলোকে জনাইছোঁ যাতে আমাৰ অনুষ্ঠান ভাগে আজি ভাল ধৰণে পাই। সৌন্দৰ্যবৰ্ধক যেনেকে সত্ৰ এখন বাটচৰা থাকে, বাটচৰাত মগৰ থাকে, নামঘৰত মগৰ থাকে, আৰু হস্তী বা ৰক্ষী মগৰ থাকিব কিছুমান কম। সেইকাৰণে আপোনাৰ দুৱাৰ ৰক্ষা হৈছে জয় আৰু বিজয়, এই জয় বিজয়ে দুৱাৰ, যিহেতু এয়া হৈছে আপোনালোকৰ পবিত্ৰ ঠাই, এই পবিত্ৰ ঠাইত ৰক্ষা কৰিছে তেখেতে।
ইয়াতে তেওঁ অনুমতি লৈহে গেট খুলিব লাগে, প্ৰভু আমাক যাবলৈ অনুমতি প্ৰভু এয়া হৈছে নামঘৰ খোৱা। সেইকাৰণে জনাই নজনাই হকে দুহকে আমাৰ সবেই, সেইকাৰণে নজনাকেই আমাৰ গুচি যায়, আমাৰ হাতটো এনেই যায়, তাৰমানে তেওঁলোকে নাজানে জ্ঞাত নহয় কি কাৰণে মই দিলোঁ। আপোনাৰ আপুনি হাতটো গুচিয়ে গৈছে প্ৰভুৰ সেৱা, তাৰমানে সেই প্ৰভুৰ সেৱা জনাবৰ কাৰণেই আমাৰ এই কৰ্ম, এই কৰ্ম কৰাৰ কাৰণে আপোনাৰ সকলোখিনি মলি যাতে আঁতৰ হয়, দূৰ হয়, এই কৰ্মবোৰ কৰিবৰ কাৰণে এই ঠাইত, এই ঠাইত পবিত্ৰ স্থানত সদায় গুৰু সেৱা, সদায় হৰি সেৱা, শ্ৰৱণ উপকৃত, আৰু কলি ধৰ্মই হৈছে শ্ৰৱণ উপকৃত। কলি ধৰ্মৰ বা আন ঠাই আপোনাক পইচাই পাতিয়ে বিশতলা পঁচিছ তলাই কাম নিদিয়ে, কৌৰ টকাই কাম নিদিয়ে, যদি তেওঁ যদি সদগতি নহয়, তেওঁ যদি মোৰ বুলি নকয়, তেতিয়াহ'লে বাকী আমি অধমে গুৰু চক্ৰৰ ছায়া লাগিব, আৰু সেই ছায়া ঠাই দিয়াৰ কাৰণে এই জেগাখনে উত্তমৰ উত্তম, উত্তমৰ উত্তম। সেইকাৰণেই ৰাইজসকলে আমাৰ গাঁৱত শিশুসকলে পবিত্ৰ এখন নামঘৰ লাগি তেনেকৈ চলায়, আৰু তেওঁলোকৰ নিজৰ নিজৰ শিশুৰ ভাৱ দি এই কমলাগি কৰিছে। ইয়াৰ সবিশেষ মই তাতে মই খালি তাতে অকণমান অৰ্চন কৰিব লাগিব, যিহেতু মোৰ তাত অৰ্পণ কৰা হৈছে দেই, মই সেৱা তাতে কৰিব।